অঁ নমস্কাৰ হাঁ বাই বন্ধুসকল মা প্ৰতিমী গডফামললৈ স্বাগতম জনাইছোঁ এয়া চাওক এই ৰাতিপুৱা ছয় বাজিছে ছয় বজাতে আমি এই কঁঠালৰ পাত চাওকচোন কিমান ধুনীয়া সুন্দৰ পৰিৱেশ মোৰ ঘৰৰ অলপ জংঘলত পাহাৰৰ মাজত পৰিৱেশটো চাওকচোন কেনেকুৱা লাগিছে এয়া বিজয় হাঁহ এটা দিয়া বিজয় হাঁহ দিয়া বিজয় এইফালে চাওক বা এই বিজয় আৰু মই পাত কাটিব আহিছোঁ পাত কাটিলেও কষ্ট হয় যথেষ্ট কষ্ট হয় তথাপিতো ভাল লাগে তেতিয়া দুই এটা ছাগলী বিক্ৰী হয় দিনটোৰ এটা কিবা কষ্ট সেইফালে ৰাতি আমি গধূলি সাতটা বজাত যেতিয়া গা পা ধুই পেলাই চাহ একাপ খায় তেতিয়া আলোচনা হয় দিনটোৰ অঁ কোৱা বিজয় কি ক'বা কোৱা চক সিও কৈছে ছাগলীক পাত দেৰি কাটি নেদাওক পাত নাখায় আমি ক'ৰ পৰা পইচা পাম সেয়া আপোনালোকে ভাবে নহয় বোলে একদম ইজি মানি একদম ইজি মানি নহয় কষ্টত ধন মানে মই ক'ব গৈছোঁ কষ্ট য'ত পইচাটোত কষ্ট কৰক ধৈৰ্য ধৰক আৰু ফল ভোগক ফল পাওক এইটো ইমান আৰাম কামো নহয় কষ্ট আছে ইয়াত কিন্তু কষ্টৰ ফল সদায় মিঠা খুব মিঠাও কষ্টৰ ফল মই এইটোতে লাগিছোঁ কষ্ট হওক বা কিয় হওক যদি ধৰিছোঁৱেই এইটো কি এক নিভাইপতো লাগিবই বাৰু চাওঁ দিয়কচোন কিমান দিনলৈ কিমান বছৰলৈ কৰিব পাৰোঁ চাই থাকোঁ কষ্টটো হয় যথেষ্ট কষ্ট হয় এই ঠেলাপাত লৈ যাম লৈ যাবলৈ প্ৰত্যেকটো ছাগলীক খাব দিব লাগিব আৰু এজাক ছাগলী পথাৰত লৈ যাব তাৰ কাম কৰি আছে আমাৰ ফাৰ্ষ্টে বিজয় আৰু মই সদায় বিজয় আৰু মই একেলগে থাকোঁ ধন্যবাদ আমাক সহায় সহযোগ কৰাৰ বাবে